নমস্কাৰ শ্ৰবিদসকল চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে আমি এটা বিশেষ খবৰ লৈ আহিছোঁ। সেয়া হ'ল অসম চৰকাৰৰ অধীনৰ সকলো চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ তেওঁলোকৰ পদৰ নাম সলনি কৰা হৈছে। হয় শ্ৰবিদসকল, চতুৰ্থ বৰ্গৰ পদৰ নাম সলনি কৰা হৈছে আৰু তেওঁলোকক নতুন নামেৰে জনা যাব আৰু এই সম্বন্ধে চৰকাৰে জাননী প্ৰকাশ কৰি জনাইছে। শ্ৰবিদসকল, আগতে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলক পিয়ন, চকীদাৰ, মালী, খানচামা, খালাচী, লিফ্টমেন, ষ্ট'ৰ হোল্ডাৰ, জগালী, ইউনিয়ন বয় নামেৰে বিভাগমতে জনা গৈছিল। কিন্তু কৰ্মচাৰী বিভাগে জাৰি কৰা জাননীৰ পিছত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলক পৃথক পৃথকভাৱে পৰিচিত হোৱাৰ পৰিৱৰ্তে এতিয়াৰ পৰা মাত্ৰ এটা নামেৰে জনাজাত হ'ব। সেয়া হ'ল মাল্টি টাস্ক ষ্টাফ। আপোনালোকে আকৌ শুনিব, সেয়া হ'ল মাল্টি টাস্ক ষ্টাফ, যাক এম টি এছ মানে মাল্টি টাস্ক ষ্টাফ বুলি জনা যাব। আৰু তেওঁলোকে বিভাগীয় অন্যান্য দায়িত্বৰ উপৰিও তেওঁলোকে 15টা কৰ্তব্য পালন কৰিব লাগিব বুলি জনা গৈছে। সেয়েহে এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। আনহাতে কৰ্মচাৰীসকলৰ লগত জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্যকাৰ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।